Hello students, welcome to my YouTube channel. তো আজি মই লৈ আহিছোঁ শোণিতপুৰ ডিষ্ট্ৰিক্টত আজি হৈ যোৱা মেথছৰ পেপাৰ। চ' যিবিলাক ডিষ্ট্ৰিক্টত এতিয়ালৈকে মেথছৰ এক্সাম হোৱা নাই তোমালোকে এইটো কুৱেশ্যন পেপাৰ প্ৰেক্টিছ কৰিবা আৰু শোণিতপুৰ ডিষ্ট্ৰিক্টৰ প্ৰতিজন ষ্টুডেণ্টে জনাবা যে কেনেকুৱা হৈছে এক্সাম, কেনেকুৱা পাইছা। চ' আৰু ইভালুৱেট কৰিবা এইখন পেপাৰত যোনখিনি আনচাৰ দিয়া হৈছে অলৰেডি ইভালুৱেটেড, মই ইভালুৱেট কৰি কিনে আনচাৰবোৰ উলিয়াইছোঁ। চ' তোমালোকে আনচাৰবোৰ ইভালুৱেশ্যন কৰিবা আৰু তলত জনাবা, কমেণ্ট বক্সত জনাবা যে কিমান মাৰ্ক স্ক'ৰ কৰিছা। চ' লেটছ গ' ফৰ ইট। চ' এইটো প্ৰি ফাইনেল এছেছমেণ্ট এক্সামিনেশ্যন 2024-25 জেনেৰেল মেথামেটিক্স এক্সাম শোণিতপুৰ ডিষ্ট্ৰিক্টৰ। চ' লেটছ গ' ফৰ ইট। চ' প্ৰথমটো কুৱেশ্যন আছে, দি ৰেচিঅ' of HCF to LCM of the least composite number and the least prime number is আটাইতকৈ সৰু যৌগিক সংখ্যা আৰু আটাইতকৈ সৰু মৌলিক সংখ্যাৰ গসাগু আৰু লসাগু অনুপাত। চ' এইটো আনচাৰ হৈ যাব অপশ্যন এ 1:2। তাৰ পিছৰটো কুৱেশ্যন আছে, দি LCM of two prime number P and Q PQ is 221. Find the value of 3P minus Q. দুটা মৌলিক সংখ্যা P আৰু Q, Qৰ লসাগু 221 হ'লে তাৰ মান হ'ব অপশ্যন এ আছে 4, অপশ্যন বি আছে 28, অপশ্যন চি আছে 38, অপশ্যন ডি আছে 48. So the correct answer will be option C 38. তাৰ পিছত আছে HCL and LCM of two co-primes x and y are respectively. দুটা সহমৌলিক সংখ্যা x আৰু y ৰ গসাগু আৰু লসাগু ক্ৰমে a আছে 1 x by y, b আছে 2 x plus y, অপশ্যন c আছে 1 xy, option D আছে 1 x minus y. So the correct answer will be option C. তাৰ পিছত 4 নম্বৰ আছে, if p square is equal to 32/50 then p will be a. যদি p square is equal 32/50 তেন্তে p হ'ব অপশ্যন এ আছে হোল নম্বৰ পূৰ্ণ সংখ্যা, অপশ্যন বি আছে ইণ্টিজাৰ অখণ্ড সংখ্যা, অপশ্যন চি আছে ৰেচনেল নম্বৰ পৰিমেয় সংখ্যা, অপশ্যন ডি আছে ইৰেচনেল নম্বৰ অপৰিমেয় সংখ্যা। চ' দ্য কাৰেক্ট আনচাৰ উইল বি অপশ্যন চি ৰেচনেল নম্বৰ অৰ্থাৎ পৰিমেয় সংখ্যা। তাৰপিছত ইয়াত দি ভেলিউ অফ এক্স এণ্ড ৱাই ইন দ্য গিভেন ফিগাৰৰ, ইয়াত এটা ফিগাৰ দিয়া হৈছে, তলৰ চিত্ৰতে এক্স আৰু ৱাইৰ মান ওলাব দিছে। চ' অপশ্যন বি উইল বি দি কাৰেক্ট আনচাৰ, এক্স ইজ ইকুৱেল টু 21 এণ্ড ৱাই ইজ ইকুৱেল টু 84। তাৰপিছত 6 নম্বৰ আছে, the LCM of smallest two-digit prime number and smallest odd prime number is আটাইতকৈ সৰু দুটা অংক বিশিষ্ট মৌলিক সংখ্যা আৰু আটাইতকৈ সৰু অযুগ্ম মৌলিক সংখ্যাৰ লসাগু হ'ব। অপশ্যন এ উইল বি দি কাৰেক্ট আনচাৰ 33। তাৰ পিছৰটো কুৱেশ্যন আছে, হুইচ অফ দি ফলোয়িং ইজ এ ৰেচনেল নম্বৰ, তলৰ কোনটো পৰিমেয় সংখ্যা। অপশ্যন এ আছে √2/√3, অপশ্যন বি আছে √2/π, অপশ্যন চি আছে √5/√6, অপশ্যন ডি আছে √3/27. চ' অপশ্যন ডি উইল বি দি কাৰেক্ট আনচাৰ। তাৰ পিছৰটো কুৱেশ্যন আছে, হুইচ অফ দি ফলোয়িং ছিকুৱেঞ্চ অফ নাম্বাৰ আৰ ইন প্ৰপৰ্শ্যন, তলৰ কোনটো সংখ্যাৰ ক্ৰম সমানুপাতত থাকিব। চ' অপশ্যন বি উইল বি দি কাৰেক্ট আনচাৰ 10, 100, 1000 and 10,000. তাৰপিছত আছে the standard form of 70, 0, 40, 000, 000 is ইয়াৰ প্ৰমাণিক ৰূপটো উলিয়াব দিছে। অপশ্যন ডি উইল বি দি কাৰেক্ট আনচাৰ 7.004 into 10 to the power 10. তাৰপিছৰটো আছে, if alpha gamma are zeros of px is equal to 4x square minus thrice x minus 7 then 1 by alpha and plus 1 by gamma is equal to
সো বহুপদটোৰ শূন্য হয় তেন্তে 1/alpha plus 1/gamma মান হ'ব অপশ্যন এ আছে 7/3 অপশ্যন বি আছে -7/3 অপশ্যন চি আছে 3/7 অপশ্যন ডি আছে -3/7 সো অপশ্যন ডি উইল বি দি কাৰেক্ট আনসাৰ তাৰপিছত এটা এছাৰশ্যন ৰিজনৰ কুৱেশ্যন আছে নাম্বাৰ অফ নেচাৰেল নাম্বাৰছ বিটুইন 11 স্কুৱেৰ and 12 square is 22 reasoning number of natural numbers between n plus 1 square plus n plus 2 whole square is 2n so এইটোৰ আনসাৰটো উলিয়াব দিছে so option a আছে both a and r are false মানে assertion আৰু reason দুয়োটাই অশুদ্ধ তাৰপিছত আছে assertion শুদ্ধ কিন্তু reason টো অশুদ্ধ তাৰপিছত আছে c both a and r are true but r is not correct explanation of a তাৰপিছত d আছে both a and r true and a is correct explanation of a so ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি a assertion is true but reason is false তাৰপিছত আছে যদি কে এক্স স্কুৱেৰ প্লাছ থ্ৰাইছ এক্স প্লাছ কে বহুপদটোৰ এটা শূন্য 2 হয় তেন্তে কে ৰ মান হ'ব যে অপশ্যন এ আছে 6/5 অপশ্যন বি আছে -6/5 অপশ্যন চি আছে 5/6 অপশ্যন ডি আছে -5/6 so the correct answer will be option b তাৰ পিছৰটো কুৱেশ্যন আছে সৰি আলফা গামা কৈছিলোঁ আলফা বিটা হ'ব সৰি if alpha beta are the zeros of the polynomial so p into x is equal to p x square minus twice x plus thrice p and a alpha plus beta is equal to alpha beta then the value of p is option a -2/3 option b 2/3 option c 1/3 option d -1/3 so the correct answer will be option b তাৰপিছত আছে how many zeros does x - 2 x plus 3 have so option a আছে 0 option b আছে 1 option c আছে 2 option d আছে 3 so the correct answer will be option c তাৰপিছৰটো কুৱেশ্যন আছে if the diagram ইয়াত এটা ডায়াগ্ৰাম দিয়া আছে so এই চিত্ৰটোত পি এক্স ইজ ইকুৱেল টু ৱাই মান ওলাব দিছে so there is no 0 এটাও শূন্য নাই তাৰপিছত আছে there is 1 0 and the 0 is 2 তাৰপিছত আছে there is 1 0 and the 0 is 0 তাৰপিছত আছে দুটা শূন্য আছে অৰ্থাৎ there is 2 0 so the correct answer will be option a তাৰপিছৰটো কুৱেশ্যন আছে আণ্ডাৰ হোৱাট কণ্ডিশ্যন দি ৰুটছ অফ দি ইকুৱেশ্যন পি এক্স স্কুৱেৰ প্লাছ কিউ এক্স প্লাছ পাই ইজ ইকুৱেল টু 0 হেজ ইকুৱেল বাট অপজিট ইন চাইন কি চৰ্তত পি এক্স স্কুৱেৰ প্লাছ কিউ এক্স প্লাছ আৰ ইজ ইকুৱেল টু 0 সমীকৰণৰ মূল দুটা সমমালৰ কিন্তু বিপৰীত চিহ্নযুক্ত হ'ব তো এ আছে পি ইজ ইকুৱেল টু 0 অপশ্যন বি আছে কিউ ইজ ইকুৱেল টু 0 অপশ্যন চি আছে আৰ ইজ ইকুৱেল টু 0 অপশ্যন ডি আছে পি ইজ ইকুৱেল টু কিউ ইজ ইকুৱেল টু আৰ ইজ ইকুৱেল টু 0 so the correct answer will be option b q is equal to 0 তাৰপিছত কুৱেশ্যন আছে মই আনচাৰখিনি কৈ গৈ থাকোঁ ডাইৰেক্ট কুৱেশ্যনটো নপঢ়োঁ so option c will be the correct answer step 4 তাৰপিছৰটো কুৱেশ্যন আছে 18 নম্বৰ এটা দ্বিঘাত সমীকৰণৰ মূল দুটা 3 প্লাছ ৰুট 2 আৰু 3 মাইনাছ ৰুট 2 হ'লে দ্বিঘাত সমীকৰণটো হ'ব অপশ্যন এ উইল বি দি কাৰেক্ট আনচাৰ এক্স স্কুৱেৰ মাইনাছ 6x প্লাছ 7 ইজ ইকুৱেল টু 0 তাৰপিছৰটো 19 নম্বৰ আছে অপশ্যন চি উইল বি দি কাৰেক্ট আনচাৰ 19 নম্বৰ অপশ্যন চি তোমালোকে টিক কৰি গৈ থাকা তাৰপিছত 20 হ'ব অপশ্যন চি বি প্লাছ চি ইজ ইকুৱেল টু 0 তাৰপিছত 21 হ'ব অপশ্যন বি ৰুট 96 তাৰপিছত 22 হ'ব অপশ্যন চি 5 তাৰপিছত 23 হ'ব
অপশ্যন বি 2500 প্ৰথম 50টা অযুগ্ম সংখ্যাৰ যোগফল 2500 হ'ব তাৰপিছত 24 আছে ডি এক্স বাই y ইকুৱেল টু কনষ্টেণ্ট অৰ্থাৎ ধ্ৰুৱক তাৰ পিছৰটো আছে দি ডিষ্টেঞ্চ অফ পইণ্ট -1 7 বিন্দুটোৰ দূৰত্ব অপশ্যন বি উইল বি দি কাৰেক্ট আনচাৰ 7 তাৰ পিছৰটো কুৱেশ্যন আছে 26 নম্বৰ 2 -1 উইল বি দি কাৰেক্ট আনচাৰ অপশ্যন চি এতিয়া যদি কুৱেশ্যন পঢ়ি যাওঁ নিয়াৰ এবাউট 1 আৱাৰ্ছৰ ভিডিঅ' হৈ যাব চ' সেইকাৰণে মই আনচাৰবোৰ কৈ গৈ আছোঁ প্ৰথমতে কেইটামানৰ কুৱেশ্যনো পঢ়িছোঁ তাৰপিছত 27 আছে অপশ্যন ডি উইল বি দি কাৰেক্ট আনচাৰ 2 + √2 তাৰপিছত 28 আছে অপশ্যন বি উইল বি দি কাৰেক্ট আনচাৰ 12 ইউনিটছ 12 একক তাৰপিছৰটো কুৱেশ্যন আছে 29 অপশ্যন বি উইল বি দি কাৰেক্ট আনচাৰ তাৰপিছৰটো কুৱেশ্যন আছে 30 নম্বৰ অপশ্যন ডি উইল বি দি কাৰেক্ট আনচাৰ 7000 তাৰ পিছৰটো কুৱেশ্যন আছে এটা বৃত্তৰ পৰিধি 44 সেন্টিমিটাৰ হ'লে ইয়াৰ কালি হ'ব অপশ্যন ডি উইল বি দি কাৰেক্ট আনচাৰ 154 সেন্টিমিটাৰ স্কুৱেৰ তাৰ পিছৰটো কুৱেশ্যন আছে 32 অপশ্যন চি উইল বি দি কাৰেক্ট আনচাৰ 7.5 সেন্টিমিটাৰ তাৰ পিছৰটো কুৱেশ্যন আছে 33 অপশ্যন চি উইল বি দি কাৰেক্ট আনচাৰ কোণ বাহু কোণ এংগল সাইড এংগল মানে তলৰ কোণটো ত্ৰিভুজৰ সাদৃশ্যতাৰ চৰ্ত নহয় মানে সিমিলাৰ ট্ৰাইংগল নহয় ক্ৰাইটেৰিয়া ফৰ সিমিলাৰ ট্ৰাইংগল তাৰ পিছৰটো 34 আছে অপশ্যন চি উইল বি দি কাৰেক্ট আনচাৰ 6.5 সেন্টিমিটাৰ মানে চিত্ৰত এ বি ইজুকেল টু বি চি ইজুকেল টু 10 সেন্টিমিটাৰ কোৱা হৈছে যদি এ চি 7 সেন্টিমিটাৰ হয় তেন্তে বি পিৰ মান ওলাব দিছে চ' অপশ্যন চি উইল বি দি কাৰেক্ট আনচাৰ 6.5 সেন্টিমিটাৰ তাৰপিছত 35 আছে অপশ্যন বি উইল বি দি কাৰেক্ট আনচাৰ 2 তাৰপিছত 36 হ'ব অপশ্যন চি 1 2 তাৰপিছত 37 আকৌ এটা এছাৰশ্যন ৰিজনিং কুৱেশ্যন আহিছে ফৰ এনি একিউট এংগল এইটোৰ আনচাৰ হৈ যাব অপশ্যন এ ইমানখিনি পঢ়োঁতে টাইম গুচি যাব বহুতখিনি চ' অপশ্যন এ উইল বি দি কাৰেক্ট আনচাৰ both এ এণ্ড আৰ আৰ ট্ৰু এণ্ড আৰ ইজ দ্য কাৰেক্ট এক্সপ্লেনেশ্যন অফ এ তাৰ পিছৰটো কুৱেশ্যন আছে 38 নম্বৰ চ' অপশ্যন চি উইল বি দি কাৰেক্ট আনচাৰ 45 মিটাৰ তাৰ পিছৰটো কুৱেশ্যন আছে 39 নম্বৰ অপশ্যন ডি উইল বি দি কাৰেক্ট আনচাৰ 3 তাৰপিছত tan theta is equal to what অপশ্যন চি উইল বি দি কাৰেক্ট আনচাৰ তাৰপিছত আছে 41 অপশ্যন ডি উইল বি দি কাৰেক্ট আনচাৰ 0 তাৰপিছত 42 আছে এটা বৃত্তৰ ব্যাসাৰ্ধ হ'ল 3 সেন্টিমিটাৰ বৃত্তটোৰ টোটাল সমান্তৰালে স্পৰ্শকৰ মাজৰ দূৰত্ব হ'ব 6 সেন্টিমিটাৰ অপশ্যন চি উইল বি দি কাৰেক্ট আনচাৰ তাৰপিছত 43 হ'ব বি নাম্বাৰ 4/52 তাৰপিছত 44 হ'ব অপশ্যন বি উইল বি দি কাৰেক্ট আনচাৰ তলৰ কোনো এটা ঘটনা সম্ভাৱিত হ'ব নোৱাৰে চ' 7/0.01 তাৰ পিছৰটো কুৱেশ্যন আছে নাম্বাৰ ইজ চিলেক্টেড এইটোৰ আনচাৰ হৈ যাব 7/50 তাৰপিছত ছেকশ্যন বি আছে চ' ছেকশ্যন বিৰ এইখিনি কুৱেশ্যন আছে তোমালোকে চাই ল'বা অপৰিমেয় সংখ্যা প্ৰমাণ কৰিব দিছে সমান্তৰ প্ৰগতিৰ পথটো নিৰ্ণয় কৰিব দিছে তাৰপিছত ব্যাসাৰ্ধ নিৰ্ণয় কৰিব দিছে তাৰপিছত স্থানাংক নিৰ্ণয় কৰিব দিছে তাৰপিছত এইটো ট্ৰিগনমেট্ৰিৰ আছে 50 নম্বৰ তাৰপিছত 51 ছেকশ্যন চি 52 দীৰ্ঘ আৰু প্ৰস্থ নিৰ্ণয় কৰিব দিছে আয়তক্ষেত্ৰ এটাৰ চ' দিজ আৰ দি
আৰু দুটা পেজ আছিলে 52 লৈকে আছে and wait এইটো এড কৰিব মই পাহৰিলোঁ টোটেল 15-16টা পেজ আছিলে I will add it up তাৰ পিছৰ 53 আছে আকৌ সমান্তৰ প্ৰগতিৰ কুৱেশ্যন তাৰ পিছত 54 প্ৰমাণ কৰিব দিছে তাৰ পিছত 55 ত্ৰিভুজৰ কালিৰ অনুপাত নিৰ্ণয় কৰিব লাগে আৰু ত্ৰিভুজৰ কালি নিৰ্ণয় কৰিব লাগে তাৰ পিছত ত্ৰিকোণমিতিৰ অভেদ ব্যৱহাৰ কৰি প্ৰমাণ কৰিব দিছে 56 তাৰ পিছত 57 আছে আকৌ এটা প্ৰমাণ কৰা তাৰ পিছত 58 তাৰ পিছত 59 মিন ওলাব দিছে মাধ্য তাৰ পিছত 60 অঙ্কন তাৰ পিছত 61 দুটা শূন্য ওলাব দিছে so these are the questions so thank you for watching আৰু এই MCQ বোৰ ডিজাইন কৰিছে আমাৰ আমতলা কোচিং সেন্টাৰৰ মেথছৰ টিচাৰ সৰৱাৰ আলম so subscribe my YouTube channel for further updates আৰু তোমালোকে প্ৰেক্টিছ কৰিবা thank you